আসসালামু আলাইকুম রহমতুল্লাহি ওবরাকাতু। স্বাগতম জানাইছো ডিসকাস অফ অল ম্যাটার্স চ্যানেললৈ। আজি আমি আলোচনা করিম জুম্মার নামাজৰ ফজিলতৰ বিষয়ে, জুম্মার নামাজ সংক্রান্তীয় কেইটামান হাদিসৰ বিষয়ে। তো বন্ধুসকল, যদি মোৰ চ্যানেলটো এতিয়াও সাবস্ক্রাইব কৰা নাই, তেনেহলে মোৰ চ্যানেলটো এতিয়াই সাবস্ক্রাইব কৰি লওক। জুম্মার নামাজ বা শুক্রবারৰ নামাজ হৈছে সপ্তাহৰ এটা অন্যতম নামাজ। জুম্মার শব্দৰ অর্থ হৈছে একত্ৰিত হোৱা, সন্মিলিত হোৱা আৰু কাতাৰবদ্ধ হোৱা। যিহেতু সপ্তাহৰ নিৰ্দিষ্ট দিনত প্ৰাপ্তবয়স্ক মুমিনসকলে এটা নিৰ্দিষ্ট স্থানত জহুৰৰ নামাজৰ পৰিৱৰ্তে জুম্মাৰ ফৰজ নামাজ আদায় কৰে, সেইকাৰণে এই নামাজটোক জুম্মাৰ নামাজ বুলি গণ্য কৰা হয়। সপ্তাহৰ অন্যতম দিন হৈছে শুক্ৰবাৰ বা জুম্মাৰ দিন। এই দিনটোত পৃথিৱীত বহুতো তাৎপৰ্যপূৰ্ণ দিন হিচাপে গণ্য কৰা হয়। আল্লাহ তালাই কৈছে, হে মুমিনসকল, জুম্মাৰ দিনত যেতিয়া জুম্মাৰ নামাজৰ আজান দিয়া হয়, তেতিয়া আল্লাহৰ স্মৰণৰ ফলে যোৱা আৰু বেচা কিনা বন্ধ কৰা, যদি তোমালোকে বুজি পোৱা আৰু তোমালোকৰ বাবে এইটোৱেই উত্তম। হজৰত আবু হুৰাইৰা ৰাজিয়াল্লাহু তাআলা আনহুৰ পৰা বৰ্ণিত হুজুৰ ছাল্লাল্লাহু আলাইহি ৱাছাল্লামে কৈছে, জুম্মাৰ দিনত যিজন ব্যক্তিয়ে ফৰজ গোচলৰ নিচিনা গোচল কৰি সৰ্বপ্ৰথমে মছজিদত দাখিল হয়, তেওঁ যেন এটা উট কুৰবানী কৰিলে, আৰু দ্বিতীয়জন যিজন ব্যক্তিয়ে প্ৰৱেশ কৰিলে তেওঁ যেন এটা গৰু কুৰবানী কৰিলে, আৰু তৃতীয়জন যিজন ব্যক্তিয়ে প্ৰৱেশ কৰিলে তেওঁ যেন এটা ছাগলী কুৰবানী কৰিলে। জুম্মাৰ দিনৰ আদব যিসকলে ৰক্ষা কৰে তেওঁলোকৰ 10 দিনৰ গুণাহ মাফ কৰি দিয়া হয়। ৰাসূল ছাল্লাল্লাহু আলাইহি ৱাছাল্লামে কৈছে, যিজন ব্যক্তিয়ে পবিত্ৰ হৈ জুম্মাৰ নামাজৰ খুতবা শান্তশিষ্টভাৱে শুনি বহি থাকে, তেওঁলোকৰ 2 জুম্মাৰ মাজত 7 দিনৰ লগত আৰু 3 দিন যোগ হৈ 10 দিনৰ গুণাহ তেওঁক মাফ কৰি দিয়া হয়। আৰু যিজন ব্যক্তিয়ে খুতবাৰ সময়ত লৰাচৰা কৰিলে বা পাথৰ টানি আনিলে, তেনে ব্যক্তিক আল্লাহ তালাই অনাৰ্থক ব্যক্তি বুলি কৈছে। আবু হুৰাইৰা ৰাজিয়াল্লাহু তাআলা আনহুৰ পৰা বৰ্ণিত হুজুৰ ছাল্লাল্লাহু আলাইহি ৱাছাল্লামে কৈছে, জুম্মাৰ দিনত এনেকুৱা এটা সময় আছে, যদি মুমিন বান্দাসকলে আল্লাহৰ ওচৰত দোৱা বিচাৰে আৰু আল্লাহ তালাই সেই দোৱাক কবুল কৰে। বন্ধুসকল, জুম্মাৰ বিষয়ে আজিৰ ভিডিঅ'টো ইমানেই। যদি ভিডিঅ'টো ভাল লাগে, লাইক কৰক, কমেণ্ট কৰক আৰু ছাবস্ক্ৰাইব কৰক, আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক।